Bondhuak, welcome to Aminul Blog. Aji aisho mane ami eya dodora napuante mane hingimari buli koy ekhini aro e hingimer jata mane second hand bike showroom ase showroom mane aji tate matise mane tate jaisu bike aro scooty showroom ta ase talo jaisu apnalok ko dekhu aisu kenuka dhoronor bike ase scooty ase sokolo jona aisu aro bidoto sadi ko hakol eta showroom lo jaisu sadi ko ya ini pakai dulu SI motors, ekon ya hingimer se ekon dekshne ya thokolo dhonor bike aru scooty bikri aru kina kora ya kina besa kora aru bikri kora ay ete exchange kori phale apnar ekta belek gari lowa pare aru mane feature phale eta jaisu sari dibo Yamaha.
এখনো প্রাইস আছে 35 আর এখন কি কি আছে এখন মাস্টার মাস্টার কেমন আছে এখন 18 গাড়ি এখন 25 সার 2018 সনের গাড়ি পুরো একদম আর ওকে কন্ডিশন আছে এখন যেন যায় সার্ভিসিং করলে আপনা পলিশ করলে পুরো একদম ব্র্যান্ড নিউ গাড়ি দরাইছে পুরো একবারে সব পুরো একদম কন্ডিশন পুরো একা খালি গাড়ি হেটা স্পট হইছে এখন কালার কই দি আপনে পুরো বাকি সব আপনা পুরো ইয়া টলফাস টায়ার চাই লব সব টায়ার সব পুরো একদম ওকে কন্ডিশন আছে পুরো গ্লিপ আছে একদম শুনে পুরো একদম টায়ার পুরো গ্রিপ পুরো আছে একবারে সার্ভিসিং করলে পুরো গাড়িখান আপনার পুরো নতুন নতুন হয়ে যাবে গাড়িখান আর এখানে এখন আছে সব বাজাজ হয় ডিসকভার 100 cc এই সব বাজাজ ডিসকভার এখন তো আরও একদম তেল কথা কোবাই নালাগে এই সব এখন দাম কিমান আছে এখন 28 রাখিছো 28 একদম কম দামতে 28 28 মানে আজিকালি কি আৰু আজিকালি মানে ভাল এখন সার গেলে নাপায় মানে 28 অথেনিক এই সব বাইক এখন পাই আছে আপোনালোকে এই সব পুরো একদম হাইফাই কন্ডিশন হয়ে আছে পুরো একেবারে পুরো হাইফাই কন্ডিশন আর ইয়াতে মানে এটা ভালকে এটা সার্ভিসিং এটা করে দিব না দা কি কয় আৰু আপোনালোকৰ তাতে মানে প্ৰায় স্কুটি আছে স্কুটি আৰু ইয়াতে আহিব আপোনালোকে আহি পেলাই ইয়াতে গাড়ীবিলাক চাব আৰু মই ভিডিঅ' চাই পেলাই আহিলে কিবা এটা ডিছকাউণ্ট হ'ব ডিছকাউণ্ট হ'ব আৰু ভিডিঅ'ৰ দ্বাৰা যদি আৰু ৰেফাৰেঞ্চত আহে তেতিয়ালৈকে আমি 4-5 হাজাৰ টকালৈকে ডিছকাউণ্ট দি দিম আৰু আপোনালোকে ভিডিঅ' চাই আহি পেলাই ক'ব নালাগে খালি কাৰণ আপোনালোকে ভিডিঅ'টো কি হ'ব স্ক্ৰীনশ্বট এটা মাৰি লাগিব যোনখন গাড়ী পচন্দ হৈছে সেইখন গাড়ী এটা স্ক্ৰীনশ্বট মাৰি লাগিব হাই হাইখন গাড়ী চাই পেলাই ৰেট এটা মানে ডিছকাউণ্ট এটা কৰি দিব আপোনালোকক আৰু আনোৱাৰ ভাইৰ পৰা আমি ইয়াৰে ডিলাৰৰ ছেকেণ্ড হেণ্ড ডিলাৰ বাইকৰ যোনখন ডিলাৰ আছে এখন SI মটৰছ এখনত আমি ডিটেইলছ সম্পূৰ্ণ আনোৱাৰ ভাইৰ পৰা জানিব চেষ্টা কৰিম প্ৰায় ডিটেইলছটো কৈ দিব হয় মোৰ এড্ৰেছটো প্ৰথমতে কওঁ মোৰ ঘৰ গণমত হয় শুৱালকুছি ৰোড মানে এইখন মোৰ দাদাৰে হয় নিজৰ দাদাৰ আৰু প্ৰায় আমি এতিয়ালৈকে 2 মাহমানত ডিলাৰখন খুলিবলৈ আৰু প্ৰায় 60খন গাড়ী আপ দিছোঁ এতিয়ালৈকে মানে চেল কৰিছোঁ কিন্তু আজিলৈকে কমপ্লেইন পোৱা নাই যে এই গাড়ীখন বেয়া হৈছে মোক হৈছে বা ইঞ্চুৰেঞ্চ প্ৰব্লেম পলিউশ্যন বা ট্ৰেঞ্চফাৰ এনেকুৱা ধৰণৰ কোনো অসুবিধা নাপায় আমি ট্ৰেঞ্চফাৰটো 20 দিনৰ ভিতৰতে কৰি দিম অতি সোনকালে ট্ৰেঞ্চফাৰটো মানে গাড়ী এখন আজি কিনিছে ট্ৰেঞ্চফাৰটো 20 দিনৰ ভিতৰত ক্লিয়াৰ হয় ক্লিয়াৰ কৰি দিম মানে ডিজিটেল এখন আহি যাব সেইখন কম্পিউটাৰ ওলাই ল'লে 50 টকা বা 100 টকা লাগিব আজিকালিতো ডিজিটেলে আহে লাইচেন্স আৰ চি ডিজিটেল আহে আৰ চিটো মানে 20 দিনৰ ভিতৰতে ট্ৰেঞ্চফাৰ কৰি দিব আৰু ইঞ্চুৰেঞ্চটো ইঞ্চুৰেঞ্চটো যদি নাই কোনোবা এখনত ইঞ্চুৰেঞ্চটো বনাই দিম বা যদি কোনোবা নিজে বনাব খোজে তেতিয়াহ'লে আমি সেইটো মাইনাছ কৰি দিম মানে কিবা এটা বেছিকৈ ডিছকাউণ্ট দিম যদি নিজে বনাব খোজে যদি ধৰা মানে চাপ'জ ইঞ্চুৰেঞ্চটো যদি আপোনালোকে কৰি দিয়াৰ লগে তাতে মানে ইয়াতে অলপমান ধৰা মই এখন গাড়ী কিনিলোঁ গাড়ীখন ইঞ্চুৰেঞ্চটো যদি আপোনালোকে কৰিব আৰু তাতে ইঞ্চুৰেঞ্চটো কিবা এটা ডিছকাউণ্ট হ'ব চাগে আৰু মই ল'লে তাতে কিবা এটা পাৰ্চেণ্ট কমি যাব না সেইটো মানে যদি আপুনি নিজে ইঞ্চুৰেঞ্চটো কৰিব খোজে তো তেতিয়াও কৰিব পাৰে আমি ইঞ্চুৰেঞ্চ যদি 700 হয় 1000 টকা ডিছকাউণ্ট দি দিম নিজে বনাই ল'ব পাৰে আপুনি আৰু আমি বনাই দিম যদি বনাব লাগে আৰু আপোনালোকে ইঞ্চুৰেঞ্চৰ কাৰণে টেনচন ল'ব নালাগে আৰু কাগজ গাড়ীৰ কাগজ মানে ট্ৰেঞ্চফাৰৰ টেনচন ল'ব নালাগে ইয়াতে আহিলে দাদা তাতে ইয়াতে গাড়ী কিনিব আপোনালোকে এখেতসকলে ইয়াতে গোটেইখিনি ট্ৰেঞ্চফাৰখিনি কৰি দিব আপোনালোকে ইয়াত আৰু আকৌ নামটো চাই লোৱা এইটো আপোনালোকৰ ইয়াৰে ডিলাৰৰ এড্ৰেছটো সম্পূৰ্ণকৈ কৈ দিব এড্ৰেছটো হয় মানে লক্ষ্মী হোটেল নিয়াৰ বাই লক্ষ্মী হোটেল আপোনালোকে গম পাই অলপমান আগতে সেয়া লক্ষ্মী হোটেল আছে এনেকৈ গুৱাহাটীৰ দিশে আহাৰ ৰাইট চাইডে পৰি যাব আপোনালোকৰ দদৰাটো চিঙিমাৰী ৰোড এইখিনিৰ মাজতে মানে আমাৰ এইটো অৱস্থিত আছে ডিলাৰটো হয় মানে পিন নম্বৰটো কৈ দিছোঁ মই ইয়াৰ পিন নম্বৰটো কৈ দিয়ক 7-8-1-1-0-4-0-4 আৰু বাকীখিনি ডিটেইলছ ইয়াৰ এড্ৰেছ কণ্টেক্ট নম্বৰ মই মোবাইল নম্বৰটো ডিছপ্লে আহি আছে তাত পেলাই আপোনাক ফোন কৰিব পাৰিব আৰু এনে মানে ফোন কৰি নাথাকিব যিবিলাকে গাড়ী ল'ব তেখেতসকলে ফোন কৰিব কাৰণ এখেতসকলে বহুত ব্যস্ততাৰ মাজত থাকে বহুত টেনশ্যনৰ মাজত থাকে এখন গাড়ী চেল কৰিব লাগে হ'লে কিমান টেনশ্যন খাব লাগে আপুনি এখেতসকলে জানে আৰু আপোনালোকে প্লিজ এইটো ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে এনে ফোন নকৰিব আৰু যদি ফোন কৰিব টান পায় আপোনালোকে বেছি দূৰো নহয় আমাৰ ওচৰে বাগৰে এখানি হাজাৰ পৰা আহিলেও এখানি বেছি দূৰ নহয় দদৰা পাওক ডামপুৰ পাওক
এখনি বেছি দূৰ নহয় ইয়ালে আহিলে দাদা আতলত কথা পাতি লব আৰু যদি কেতা বা কেতা ভিতৰ কনটেক্ট কৰিব পাৰিব কনটেক্ট মানে আমাৰ ৰাতিপুৱা 8টাৰ পৰা 10টা লৈকে পাৰিব ৰাতি 10টা লৈকে হয় ৰাতি 10টা লৈকে কনটেক্ট কৰিব ৰাতিপুৱা 8 বজাৰ পৰা ৰাতি 10টা বজাৰ লৈকে কনটেক্ট কৰিলে আপোনালোক সম্পূৰ্ণ ডিটেইলছ দি দিব আৰু জিবিলাকে গাড়ী লম বুলি অভিষেক থাকে এন গাড়ী হেখন হে হকলে জাস্ট মোৰ ভিডিঅ' হিচাপে গাড়ী এখন ফটোটো মাৰি লৈ আহিব দাদা তাতে আহিব মোৰ কথা ক'ব ক'ব ভিডিঅ' যে বনাইছে দাদাজনে তেখেতক তেখেতৰ ভিডিঅ' চাই পেলাই আহিছোঁ কিবা এটা ডিছকাউণ্ট হৈ যাব না কি কাৰণৰ পায় হয় মই ইয়াৰ মাজতে মই এটা জনাব বিচাৰিছোঁ কথা ধৰা হ'ল আমাৰ ইয়াত কোনোবা এখন গাড়ী নাই আৰু কাষ্টমাৰক সেইখন গাড়ী লাগে যদি আগেটাকো আমাক কণ্টেক্ট কৰি দিয়ে তেতিয়াহ'লে মানে আমি গাড়ীখন যোগাৰ কৰি আনি দিওঁ আৰু ক'ৰবাৰ পৰা নহ'লে ক'ৰবাৰ পৰা অঁ এইটো বুকিং ছিষ্টেমত কৰি দিব ছিষ্টেম আপোনালোকক কলিও ধৰা হ'ল মোক এখন হিমালয়ান লাগে হিমালয়ানখন আজি কৈ দিলে কেইদিনমান পাছত পাই যাব পাই যাব তাৰ তাৰে সেনেকৈ বুকিং কৰিলে ফ্ৰীতে বুকিং হয় না কিবা এটা এডভান্স দিব লাগে মানে এডভান্স দিব লাগে মানে কিছুমানে কেনেকুৱা কৰে আগতে আনিব দিয়ে কিন্তু পিছত ফোন ৰিচিভ নকৰে আমাৰ পৰা পইচাটো আনি সোমাই থোৱাৰ দৰে হয় পিছত আমি কাষ্টমাৰ বিচাৰি থাকিব লাগে কিবা এটা এডভান্স দিলে মানে মানে এডভান্সটো পিছত ৰিটাৰ্ণ লৈ যাব পাৰে যদি পচন্দ নালাগে এডভান্সটো মানে ৰিটাৰ্ণ থাকিব এইটো যদি গাড়ীখন বিচাৰি কিবা পচন্দ নহয় যদি কণ্ডিশ্যনটো কাষ্টমাৰে বেয়া পায় তেতিয়াহ'লে ৰিটাৰ্ণ লৈ যাব পাৰে আপোনাৰ লগত সম্পূৰ্ণ কথাখিনি গোটেই গমেই পালে কিবা গাড়ী লাগিলে ধৰক ক'ৰবাত গাড়ীখন দেখা পাইছে কোনোবা এটা শ্ব'ৰুমত সেইখন গাড়ী আছে সেইটো শ্ব'ৰুমত কিনিব আছে না ইয়াতে কিনিব আছে আপোনালোকে ইয়াতে বুকিং কৰি লোৱাৰ মোটামুটি এসপ্তাহ দহদিন ভিতৰত পাই যাব হয় এসপ্তাহ দহদিনৰ ভিতৰত সেই গাড়ীখন পাই যাব কিবা এটা এডভান্স কৰি গ'লে হ'ল আৰু আপোনালোকৰ যদি গাড়ীখন পচন্দ নহয় আনৰ বেপাৰী দিলে যদি পচন্দ নহ'লে আপোনালোকক গাড়ীখনৰ পইচাটো ৰিটাৰ্ণ দিব যিখিনি এডভান্স নহয় সেইখিনি কথা সেইখিনি কথাই পইচাখিনি ৰিটাৰ্ণ দিয়া হ'ব আপোনালোকক আজিৰ ভিডিঅ'টো এইখিনি আছিল আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইবখিনি কৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰিব নতুন নতুন ভিডিঅ' ন'টিফিকেশ্যন পাই থাকিব আৰু ভাল ভাল ভিডিঅ' পাই আছে আগলৈকে আৰু এনেকুৱা ধৰণৰ আৰু মানে ছেকেণ্ড হেণ্ড বাইক মোবাইল এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিব আপোনালোকে এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে বেল আইকনটো প্ৰেছ কৰিব আজিলৈকে এইখিনিয়ে বাই বাই